নমস্কাৰ আন এটা খবৰৰ সৈতে মই সমীৰণ বৰঠাকুৰ আৰু কোভিডৰ আক্ৰান্তৰ সংখ্যা ক্ৰমাগতভাৱে বৃদ্ধি পাইছে আৰু সমান্তৰালভাৱে মৃতকৰ সংখ্যাও কিন্তু দুগুণ বৃদ্ধি পাইছে এই মুহূৰ্তত ভাৰতবৰ্ষৰ খবৰ জনাবলৈ চেষ্টা কৰিছো কোভিডত আক্ৰান্তৰ সংখ্যা ক্ৰমাগতভাৱে যি ধৰণে বৃদ্ধি পাইছে সমান্তৰালভাৱে মৃতকৰ সংখ্যাও কিন্তু বৃদ্ধি পাইছে দেশত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ বিগত চৌব্বিশ ঘণ্টাত 168,063 লোক আক্ৰান্ত কোভিডত এটা নিশাৰ ভিতৰত দুগুণ বাঢ়িল কোভিডত মৃতকৰ সংখ্যা বিগত চৌব্বিশ ঘণ্টাত কৰোণাত প্ৰাণ হেৰুৱালে 277 লোকে সোমবাৰে কোভিডত প্ৰাণ হেৰুৱাইছিল 146 লোকে আৰু তাৰ পিছতেই যথেষ্ট সংখ্যক বৃদ্ধি পাইছে বিগত চৌব্বিশ ঘণ্টাত কৰোণাৰ পৰা আৰোগ্য হৈছে 69,959 লোক 10.64% বৃদ্ধি পাইছে দেশত পজিটিভিটিৰ হাৰ আৰু 4,461 বৃদ্ধি দেশত অমিক্ৰণত আক্ৰান্ত লোকৰ সংখ্যা আৰু দেশত বৰ্ধিত কোভিড সংক্ৰমণক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰ আজি ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে পি এম মোদীৰ জৰুৰী বৈঠক বিয়লি 4 বজাত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে বৈঠকত মিলিত হ'ব নৰেন্দ্ৰ মোদী কোভিডৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত বৈঠকত হ'ব গুৰুত্বপূৰ্ণ আলোচনা পুনৰবাৰ জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক সেই গুৰুত্বপূৰ্ণ খবৰটো শেহতীয়া কোভিড পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে এতিয়া দেশৰ চৰকাৰ তথা প্ৰশাসন আৰু বৰ্তমান সময়ছোৱাত উদ্বেগজনকভাৱে ইজনৰ দেশৰ পৰা সিজনৰ দেশলৈ বিয়পিছে কোভিড 19 আৰু এটা নিশাৰ ভিতৰত দুগুণ বাঢ়িল কোভিডত মৃতকৰ সংখ্যা আমি যদি চাওঁ সমগ্ৰ বিশ্বতে কোভিড 19ৰ সংহাৰী ৰূপ ধাৰণ কৰিছে কোভিডে পুনৰবাৰ কোভিডৰ ভয়াৱহতা দেখিবলৈ পোৱা গৈছে আমি ইতিমধ্যে উল্লেখ কৰি গৈছোঁ যে আমেৰিকাৰ কথা আমেৰিকাত 13 লাখ লোক 24 ঘণ্টাত আক্ৰান্ত হৈছে সমান্তৰালভাৱে কিন্তু ভাৰতবৰ্ষতো ক্ৰমাগতভাৱে বৃদ্ধি পাই আছে কোভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা প্ৰত্যেকটো দিনেই 1 লাখতকৈও অধিক লোক আক্ৰান্ত হৈছে গতিকে এয়া এক উদ্বেগজনক বিষয় হিচাপে বিবেচিত হৈছে কোভিড 19ৰ ভয়াৱহতা পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে দেশত বৰ্ধিত কোভিড সংক্ৰমণক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰ আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত এক বিশেষ বৈঠক অনুষ্ঠিত কৰিছে ৰাজ্যৰ যিসকল মুখ্যমন্ত্ৰী আছে ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে বিশেষ ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে আলোচনাত মিলিত হ'ব আৰু তাৰ পিছতেই কেনেধৰণে কোভিডক আচলতে নাইকিয়া কৰিব পাৰি কোভিডক কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি বা কোভিড পৰিস্থিতি কেনেধৰণে মষিমূৰ কৰিব পাৰি তাৰ কাৰণে পৰ্যালোচনা চলিব আৰু পৰ্যালোচনাত হয়তো কিছু নতুন সিদ্ধান্তও গ্ৰহণ কৰিব পাৰে এই মুহূৰ্তৰ ডাঙৰ খবৰ জনাই আছো যে এটা নিশাৰ ভিতৰত দুগুণ বৃদ্ধি পাইছে কোভিডত মৃতকৰ সংখ্যা বিগত চৌব্বিছ ঘণ্টাত কৰোণাত প্ৰাণ হেৰুৱাইছে 277 লোকে আৰু জনাই আছো এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ শেহতীয়া কোভিড পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰ চৰকাৰ আৰু জৰুৰী বৈঠক আহ্বান কৰা পৰিলক্ষিত হৈছে আৰু সোমবাৰে কোভিডত প্ৰাণ হেৰুৱাইছিল 146 লোকে বিগত চৌব্বিশ ঘণ্টাত কৰোণাৰ পৰা আৰোগ্য লাভ কৰিছে 69,959 লোকে ৪,461 বৃদ্ধি পাইছে দেশত অমিক্ৰণত আক্ৰান্ত লোকৰ সংখ্যা
আৰু কেহতিয়া কোভিড পৰিস্থিতিক লৈ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীৰ সৈতে জৰুৰী বৈঠক আহ্বান কৰা পৰিলক্ষিত হৈছে আজি বিয়লি 4 বজাত গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব